शिवसगर नाजिरार खोकाजान सत्रत निर्मित बृंदावनी वस्त्र रूपदान आजिर बोलवा हेंगुल हाईताल। शिवसगर जिलार नाजिरार मथियासिगा स्थित आद्य गजला श्रीश्री खोकाजान सत्रत अमृत महंत प्रचेषात অসমৰ ভিতৰত প্ৰথমবাৰৰ বাবে নিৰ্মাণ কৰা হৈছে গুৰুজনাৰ অনুক্ৰম সৃষ্টি বৃন্দাবনী বস্ত্ৰভাগ কাঠত খুদিত কৰি। এই বৃন্দাবনী বস্ত্ৰভাগিত আজিৰ পৰা বুলোৱা হৈছে হেঙুল হাইতালৰ ৰং। এই হেঙুল হাইতালৰ ৰং বুলোৱা কামৰ বাবে আজিৰ পৰা শ্ৰীশ্ৰী উত্তৰ কমলাবাৰী সত্ৰ আৰু শ্ৰীশ্ৰী চামগুৰি সত্ৰৰ কেইগৰাকীমান শিল্পী ব্যস্ত হৈ পৰিছে আদ্য গজলা শ্ৰীশ্ৰী খৌকাজান সত্ৰৰ অমিত মহন্তৰ বাসগৃহত। এইটো আচলতে কি হৈছে, আমাৰ গুৰুজনে যিখিনি আচলতে আদৰ্শ লৈ পেলাই এখন বৃন্দাবনী বস্ত্ৰ বনাইছিলে, য'ত নেকি সেই সময়ত অসমীয়া ভাষাত ক'বলৈ গ'লে তিনিকুৰি হাত বহল চকুৰি হাত দীঘল তেনেকুৱা এটা আদৰ্শ লৈ পেলাই বনাইছিলে। বৰ্তমান আজি চকুৰি হাত বহল আৰু তিনিকুৰি হাত সেই ব্যৱস্থাটো আজিৰ যুগত নহয় আচলতে। সেইকাৰণে আগত যিখন বৃন্দাবনী বস্ত্ৰ আছিল সেই আধাৰতে বৰ্তমান বৃন্দাবনী আসনত মানে কাঠত খোদিত কৰিছে। গতিকে এনেধৰণে আচলতে অমিত মহন্তদেৱক চৰকাৰৰ ফালৰ পৰা এটা সুবিধা দিলে যে আপুনি এনেকৈ এখন বনাই দিব লাগে। গতিকে আমাৰ অসমৰ ৰাইজে বৃন্দাবনী বস্ত্ৰ দেখা নাই, গতিকে তেখেতেও সেই সৎসাহস লৈ আগবাঢ়ি আহিলে। অহাৰ কাৰণে অসমৰ ৰাইজৰ কাৰণে এখন আমি মানে অতি সুন্দৰ আসন দেখা পাম। এতিয়া অহা নৱবৰ্ষতে ৰাইজৰ বাবে শংকৰদেৱ কলাক্ষেত্ৰত সংৰক্ষণ কৰিবলৈ অসম চৰকাৰৰ হাতত অৰ্পণ কৰিব এইভাগে কাঠত খোদিত বৃন্দাবনী বস্ত্ৰ। প্ৰথমবাৰৰ বাবে অমৃত মহন্তই অসমত কাঠত খোদিত কৰি উলিয়াইছে গুৰুজনাৰ অনুপম সৃষ্টিৰ এইভাগে বৃন্দাবনী বস্ত্ৰ। এইভাগে কাঠত খোদিত বৃন্দাবনী বস্ত্ৰৰ দীৰ্ঘ আৰু প্ৰস্থ 18 ফুট। আজি যথেষ্ট ভাল লাগিছে, ইমান ৰাইজৰ সমাগম। আৰু ভবা নাছিলোঁ যে বৃন্দাবনী বস্ত্ৰৰ যি কিৰাংশ কাঠত খোদিত কৰি গুৰু আসন নিৰ্মাণ কৰিছিলোঁ, আৰু সেই গুৰু আসন ভাগৰ শ্ৰদ্ধা ভক্তি দেখি ৰাইজৰ যথেষ্টই ভাল লাগিছে। আৰু খুব কম সময়ৰ ভিতৰতে অসমৰ জনসাধাৰণলৈ আগবঢ়োৱা হ'ব বৃন্দাবনী বস্ত্ৰ। আজি ধৰক হেঙুল হাইতাল আৰম্ভ হৈছে, 20-25 দিনৰ ভিতৰত বা এমাহে ধৰিছোঁ, এমাহৰ ভিতৰত আমাৰ কাম সম্পন্ন কৰিম আৰু অসমৰ জনসাধাৰণক উচৰ্গা কৰিম। শিৱসাগৰৰ পৰা পাৰ্থপ্ৰতিম বৰুৱাৰ ৰিপৰ্ট, এনিটাইম 24।